চক্রবেহুত গৌরব গগৈ। গৌরব গগৈর সঙ্গ ত্যাগ এজনৰ পাছত আনজন নেতার, নিসঙ্গ গৌরবৰ সন্মুখত চরম হতাশার ছবি। কংগ্রেসৰ দখলত থকা দুই সমষ্টিটো অখিল গগৈৰ ভৱিষ্যত বাণী। নাজিরা তিতাবৰ কংগ্রেসৰ সহযোগ নাই গৌরবৰ সৈতে। নাজিরার বিধায়ক আৰু তিতাবৰৰ বিধায়কে তেনেকে লিড দিবলৈ কেনেকে কাম কৰিছে মই নাজানো, আপোনালোকে এটো যেটো সমালোচনা কৰিছে মই শুনিছোঁহে। বিৰোধী ঐক্যৰ অন্যতম গুৰি ধৰোতা তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ এই দাবী। কিন্তু এটা কথা খাটাং যে এতিয়ালৈকে যেটো কোৰ্ডিনেশ্যন হ'ব লাগে তেওঁলোকৰ দলতটো কি কাম কৰিছে মই নাজানো। যদিও যোৰহাট লোকসভা সমষ্টিৰ দুই বিধানসভা সমষ্টিত বিৰোধী দলপতি দেৱব্ৰত শইকীয়া আৰু ভাস্কৰ বৰুৱা আছে, তথাপি এই দুয়োটা বিধানসভা সমষ্টিত কংগ্ৰেছৰ উঠৈ গছ অৱস্থা। সমষ্টি দুটাত দলীয় নেতা কৰ্মীৰ সহায় সহযোগিতাৰ অভাৱ, যাৰ বাবে যি ধৰণে সমষ্টি দুটাত গৌৰৱ গগৈ ভোটৰ আশা কৰিছিল তাত খেলি মেলি লগাৰ পূৰ্ণ সম্ভাৱনা দেখিছে শিৱসাগৰৰ বিধায়ক অখিল গগৈ। কোৰ্ডিনেশ্যনটো ভালকৈ নোহোৱাৰ কাৰণে আমি কামবিলাক আগবঢ়াব পৰা নাই। মানে আমি ৰাইজৰ দলে যিমান সক্ৰিয়তাৰে কামবিলাক কৰিছোঁ সেইমতে হয়তো কংগ্ৰেছ দলে কিমান কৰিছে আমি নাজানো। এতিয়া অখিল গগৈ এই মন্তব্যৰ সৈতে একমত, আদৰ্শগত কাৰণত দুই মেৰুৰ স্থিতি গ্ৰহণ কৰা সাংসদ পবিত্ৰ মাৰ্কেইটাৰ। নাজিৰা তিতাবৰ ভোটাৰ ৰাইজৰ মনৰ পৰা আঁতৰিছে গৌৰৱ গগৈ। গৌৰৱ গগৈ কোনোকালে তিতাবৰ নাজিৰাত নাপায় ভোট। আমি নাজিৰা সমষ্টি আৰু তিতাবৰ সমষ্টিত আমি বিপুল জনসমৰ্থন লাভ কৰিবলৈ সক্ষম হৈছোঁ। অখিল গগৈয়ে শুদ্ধ কথা কৈছে, প্ৰথমবাৰৰ কাৰণে অখিল গগৈৰ এটা কথা মই আজি সমৰ্থন জনাইছোঁ। হয়, তেখেতে কোৱাৰ দৰেই অন্য সমষ্টিটো নাপায়েই এতিয়া নাজিৰা আৰু তিতাবৰ সমষ্টিটো কংগ্ৰেছে একেবাৰে ভোট নাপায়। এই কথাষাৰ এগৰাকী মিত্ৰ দলৰ সদস্য সন্মানীয় অখিল গগৈ যি কথা কৈছে প্ৰথমবাৰৰ বাবে তেওঁৰ সঁচা কথা কৈছে বাবে তেওঁৰ লগত মোৰ সন্মতি প্ৰকাশ কৰিছোঁ। অখিল গগৈৰ এনে মন্তব্যই যে বিৰোধী ঐক্য মঞ্চৰ মাজত কেৰুণ লাগিছে সেই কথাও স্পষ্ট। পিছে বিৰোধী ঐক্যৰ কেৰুণ থাকিলেও অথবা নাথাকিলেও যোৰহাটত বিজেপিৰ জয় নিশ্চিত বুলি দাবী মন্ত্ৰী পীয়ুষ হাজৰিকাৰ। অখিল গগৈ মন্তব্যৰ পৰা গম পোৱা যায় যে তেখেতলোকৰ মাজত কেৰুণ নিশ্চয়কৈ লাগিছে, আৰু এই কেৰুণ নহ'লেও আমি জিকিম, কেৰুণ হ'লেতো ভালকৈ জিকিম। গৌৰৱ গগৈটো হাৰিব ডেফিনেটলি, আৰু আমাৰ প্ৰাৰ্থী তপন গগৈ ডাঙৰীয়া বিশাল ভোটত মানে বিশাল ব্যৱধানত তাৰপৰা নিৰ্বাচিত হ'ব। ইপিনে যোৰহাট লোকসভা সমষ্টিৰ নিৰ্বাচনী যুঁজ প্ৰসংগ সংবাদ মাধ্যমৰ চৰ্চা বুলিহে দাবী কৰিলে বিধায়ক দিগন্ত কলিতা। আপোনালোকেহে গৌৰৱ গগৈক হিৰ' কৰি আচলতে হিৰ' কৰি আছে, কাৰণ আমি আমাৰ ভাৰতীয় জনতা পাৰ্টীত আমি অকল এখন আসনলৈ আমি চিন্তিতই নাথাকোঁ। এনেদৰে যোৰহাট লোকসভা সমষ্টিক লৈ হৈছে শাসক বিৰোধীৰ সংঘাত। সমষ্টিটোত কংগ্ৰেছৰ দুৰ্বল স্থিতিৰ কথা ইতিমধ্যে অখিল গগৈ ৰাজহুৱা কৰাৰ পিছতে পুনৰবাৰ স্পষ্ট হৈছে সমগ্ৰ পৰিৱেশ। দলৰ নেতা কৰ্মীয়ে সংগ এৰাৰ পিছত এক প্ৰকাৰ চক্ৰবেহুত সোমাই পৰা গৌৰৱ গগৈৰ উদ্ধাৰৰ বাট ক্ৰমে বন্ধ হৈ পৰিছে। বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।